এই ঘৰৰ পৰা যাব ওলাইছোঁ মই আছোঁ বৰ্তমান মোৰ ঘৰত মানে মংগলদৈ হাতীমাৰা নগাঁৱত আছোঁ বৰ্তমান মোৰ গাঁওখনৰ নাম নগাঁও গতিকে মই আছোঁ আৰু এতিয়া ফটোশ্বুটৰ কাৰণে ওলাই যাম আৰু এটা বস্তু দেখাওঁ দেই আমাৰ ঘৰত এয়া টেঙা লাগি আছে একদম টেঙা লাগি আছে পূৰা এইটো হৈছে চকলা টেঙা আৰু গান এটা আছে যে চকলা টেঙা তি অকলে নাখাবা এই বিহু গান এটা আছে তেনেকুৱা টাইপ আমাৰ এনেকৈ ঘৰৰ বস্তু খাওঁ আৰু আৰু এয়া মই দেখুৱাইছোঁ এয়া আমাৰ এয়া হৈছে জেওৰা আৰু এয়া মায়ে এনেকৈ ফুল চুল এনেকৈ কিবা কিবি অলপ ৰুইছে এয়া গোলাপ সেয়া কিবাকিবি এনেকৈ আছে আৰু এয়া হৈছে আমাৰ গাঁৱৰ ঘৰ আৰু এয়া ঘৰৰ পৰা ওলালোঁ বৰ্তমান এয়া আমাৰ ঘৰৰ সন্মুখ এয়া ধাননি খুৰাহঁতৰ ঘৰ আমাৰ এই গোটেইখিনি আমাৰ বংশ পৰিয়াল আজি আমাৰ আজি আপোনালোকক মই দেখুৱাম যে মোৰ গাঁৱৰ পৰিৱেশ অলপমান চাব পাৰিব এইবিলাক মূৰ্গী আছে চব লোকেল ঐ মৰেগা মৰেগা আহিয়ে মথাউৰিত উঠিলোঁ মানে আমাৰ এইফালে নৈ আছে ননৈ নৈ আৰু আমাৰ এইফালে অকণমান সোমাব লাগে মথাউৰিৰ পৰা এনেকৈ গৈ মেইন ৰাস্তা আমি পাম কিন্তু এইফালে ননৈ নদী আছে আৰু এয়া ৰাস্তা গাঁৱৰ ৰাস্তা এই নামঘৰৰ পৰা হ'ব আমাৰ ধুনীয়া ৰাস্তা আৰু এইখন হৈছে স্কুল মই য'ত হাইস্কুল মানে ইয়াৰ পৰা মেট্ৰিক দিছিলোঁ ইয়াৰ পৰা মেট্ৰিক দিছিলোঁ এইখন হৈছে মোৰ হাইস্কুল ইয়াৰ পৰা মই পাছ কৰা নগাঁও আঞ্চলিক হাইস্কুল আৰু আমাৰ খুৰাহঁতৰ ঘৰ নতুনকৈ ৰং কৰিছে খুৰাহঁতৰ ঘৰ বঢ়িয়া সেয়াও খুৰাহঁতৰে ঘৰ গতিকে এনেকৈ গৈ আছোঁ গাঁৱৰ ৰাস্তাবিলাক দেখুৱাইছোঁ ভাল পাব আপোনালোকে চাই এইটো ব্লক এইটো আলি নহয় ৰাস্তা খালি যুগল আহি পেলাই আৰু বিশ্বনা বিশ্বনা নামখলা চকত পালোঁ যুগল এতিয়া আমি তালৈকে যাওঁ ন বাকী কথা তাত পাতিম এইফালে আছে এয়া নামখলা চকত আছিলোঁ এতিয়া নামখলা চকৰ পৰা আমি যাম বাথৌৌ মন্দিৰলৈকে আৰু মিছা হাটখলাৰ পৰা আপোনালোকে খৈৰাবাৰী ৰাস্তাত আহিয়ে এনেকৈ এটা টাৰ্ণ ল'ব আৰু ইয়াত লিখা আছে এয়া চাওক হিৰিণ বা বাথৌ এনেকৈ লিখা আছে এখন বেনাৰ আপোনালোকে লিখা পাব তাৰপিছত আমি এনেকৈ গুচি যাম মিছা হাটখলা চকটো পাৰ হৈয়ে আপোনালোকে লেফ্ট চাইডে এটা ৰাস্তা পাব এনেকুৱা ব্লক দিয়া ৰাস্তা এটা পাব সেইটোৰে সোমাই আহিব তাত লিখাই আছে হিৰিণ বা মন্দিৰলৈকে যোৱা ৰাস্তা বুলি আৰু আমি সেইটো ৰাস্তালৈ আহি আছোঁ আহি পালোঁ এয়া হৈছে খুব সুন্দৰ পৰিৱেশ এয়া হৈছে এৰিম্বা বাথৌ মন্দিৰ আৰু আহিছোঁ ইয়াত ভিতৰলৈকে যাম বলকচোন ভিতৰত কি আছে চাওঁ মন্দিৰৰ ভিতৰত মন্দিৰৰ ভিতৰলৈকে আমি সোমাম কিন্তু তাৰ আগতে মই চাৰিও ছাইডৰ পৰিৱেশটো আপোনালোকক দেখুৱাই লৈছোঁ বাকী ড্ৰোন শ্বট মই আপোনালোকক দেখুৱাম এনেকৈ ইফালে আছে আৰু ইফালে এনেকৈ ইয়াত ইয়াত এটা আছে এনেকৈ ইয়াত আপোনালোকে ভৰি ধুব পাৰে আৰু এনেকৈ ফিল্ড আছে ইয়াত ফটো চিচন কৰিব পাৰে ইয়াত বহিব পাৰে খুবেই সুন্দৰ এনেকুৱা আৰু এইফালে এইটো ডাঙৰ এনেকৈ আছে আৰু ইয়াৰ পৰা মই মন্দিৰটো আপোনালোকক দেখুৱাইছোঁ এনেকৈ ভিতৰত সোমাওঁতেই শান্তি পানী দি দিয়া তাৰ এনেকৈ ভিতৰলৈকে সোমাইছোঁ এনেকৈ ইয়াত আপোনালোকে দেখিছে তেওঁলোকৰ যিটো সমাজ ব্যৱস্থা বা তেখেত তেওঁলোকৰ যিটো ৰীতি নিয়ম কিছুসংখ্যক থাকে তাৰে অকণমান এনেকৈ মূৰ্তিৰ যোগেদি দেখুৱাৰ চেষ্টা কৰিছে এয়া মই এনেকুৱা দেখুৱাইছোঁ আৰু ইয়াত এয়া লিখা আছে এনেকৈ ইয়াত এনেকৈ চাকি দিয়া আছে সেইফালে আৰু এনেকৈ অকণমান দেখুৱাৰ চেষ্টা কৰিছে প্রসাদ দিছে কে হিড়ি বাথর মন্দিরে আছো দাদা আছে দাদাই আজি এই মন্দির অলপ ইতিহাসটো কৈ দিব যে কোনে স্থাপন কৰিছিল কি কৰিছিল বা কেতিয়াৰ পৰা আছেই ইয়াত মন্দিৰটো নতুনকৈ যিহেতু ন ৰূপ দিয়া হৈছে গতিকে তেখেতে ভালকৈ কৈ দিব ইতিহাসটো হয় নমস্কাৰ হিৰিম্বা বাথৌ থানচালি অৰ্থাৎ হিৰিম্বা মন্দিৰ বড়োসকলৰ ধৰ্মীয় এটি স্থান বাথৌ ধৰ্মৰ উপাসনা স্থান এই স্থান যোৱা দুহেজাৰ ঊনৈছ চনত এপ্ৰিল মাহৰ আঠাইছ তাৰিখে ইনোগ্ৰেচন হৈছে ইয়াৰ আগতে এই স্থানত সামান্য এটি জুপুৰিৰে আমাৰ এই অঞ্চলৰে সকলো ৰাইজক লৈ চিনাকনা গাঁৱৰ শ্ৰীযুত ঈশ্বৰ চন্দ্ৰ বড়োদেৱে বাথৌ মিছন সংঘ নামেৰে এটি অনুষ্ঠান ইয়াতে গঢ়িছিলে আৰু কিমানত এইটো আপোনাৰ ঊনৈছশ বাসত্তৰ চনৰ আগত এই অনুষ্ঠান গঢ়া হৈছিলে তাৰপিছত ঊনৈছশ বাসত্তৰ চনত বাথৌ মিছন সংঘ নামেৰে তেওঁ এটি অনুষ্ঠান গঢ়ি ৰেজিষ্ট্ৰেশ্যন কৰা আছিলে তিনিশ দুই ৰেজিষ্ট্ৰেশ্যন নম্বৰ আছিলে ষ্টেট ৰেজিষ্ট্ৰেশ্যন নম্বৰ মতে ইয়াৰ পিছত ইয়াতে মানে পৰম্পৰাগতভাৱে ধৰ্মীয় কিছুমান ৰীতি নীতি কমকৈ হ'লেও বছৰত এবাৰ দুবাৰমানকৈ হ'লেও আমাৰ বাথৌ ধৰ্মীয় যিবিলাক পূজা আছিলে কৰণীয় ৰীতি নীতিৰ যিটো হেৰিবিলাক আছিলে সেইটো কৰা আছিলে তাৰপিছত এই বাথৌ মিছন সংঘৰ জৰিয়তে মানে যিবিলাক আখৰ চিনিব নোৱাৰা আখৰ লিখিব নজনা মানুহবিলাক আছিলে তেওঁবিলাকক প্ৰথমতে আখৰ শিকোৱা কাৰ্য ইয়াতে সম্পাদন কৰা হৈছিল ইয়াত আমাৰ মহিলাসকলকো জড়িত কৰি বহাগ বিহুত বিহু চব পালাৰ পতাৰ লগতে অন্যান্য ধৰ্মীয় নিয়মবিলাকো ইয়াতে প্ৰচলন কৰা আছিলে চিজু গছ খুব পুৰণি গছ বুলি আমি জানো সকলোৱে ক্ষমা কৰিব যে এইখিনিতে মই কওঁ যেতিয়া মই ইণ্টাৰভিউটো লৈ আছিলোঁ এইখিনিৰ পৰাই মোৰ অডিঅ' কেমেৰা অডিঅ' কিবা প্ৰব্লেম দিলে আৰু যাৰ কাৰণে গোটেই ভইচটো ক্লিয়াৰলি নাহিলে তেওঁ কৈছিলে যে এই পিছফালে যিজোপা গছ আছে সেই হৈছে চিজু গছ আৰু বড়োসকলে চিজু গছক বহুত মানে তেওঁলোকে প্ৰণাম কৰে এইখিনি কথা তেওঁলোকে তেওঁ খুব ধুনীয়াকৈ বুজাই কৈছিলে দুখিত যে অডিঅ'টো ক্লিয়াৰলি নাহিল আৰু এইটো কৈছে যে এই যিটো হিৰিম বাথৌ মন্দিৰ আছে ইয়াত বিয়াও পাতি দিয়া হয় বিভিন্ন ঠাইৰ পৰা আহে আহি তাত বিয়া হয় আৰু বিবাহ তেওঁলোকে সম্পন্ন কৰি দিয়ে গতিকে তেনেকৈও বহু দৰ্শনাৰ্থী আহে বুলি তেখেতে কৈছে আৰু এইটো কৈছে যে মই সুধিছিলোঁ যে বাহিৰৰ পৰ্যটক ইয়াত আহে নেকি আৰু তেখেতে কৈছিলে যে এতিয়ালৈকে ভূটান ব্ৰহ্মদেশ থাইলেণ্ড আদিৰ বিভিন্ন ঠাইৰ পৰা এতিয়ালৈকে তাত পৰ্যটক আহিছে আৰু সেই বাথৌ মন্দিৰ আহি দৰ্শন কৰিছে